মারপিটৰ ঘটনাক আৰক্ষীয়ে আটক কৰিলে প্ৰাক্তন বিধায়ক জিতেন গগৈক এটা পেট্ৰল পাম্পৰ কৰ্মচাৰী এজাহাৰৰ ভিত্তিত আৰক্ষীয়ে আটক কৰিলে জিতেন গগৈক অৱশ্যে ব্যক্তিগত জামিনত আৰক্ষীয়ে মুকলি কৰি দিলে গগৈক বয়স হলেও পৰিৱৰ্তন হোৱা নাই সভা জিতেন গগৈয়ে এৰা নাই গুণ্ডাগিৰি বোকাখাতৰ ৰজা হিচাপে কুখ্যাতি অৰ্জা জিতেন গগৈয়ে বিহুৰ দিনা দেখুৱালে দাদাগিৰি বোকাখাতৰ ডিপুত তেল ভৰোৱাৰ পাছত আগপাছ নুশুনি কৰ্মচাৰীক প্ৰহাৰ জিতেনৰ বুধবাৰে নিশা জিতেনৰ নিৰ্বিচাৰ প্ৰহাৰত ঠাইতে লুটি খাই পৰিল লাল বাবু শ্বাহ নামৰ কৰ্মচাৰীজন তেল ভাব নালাগা উচকে বাদ বোলে মেনেজাৰ কাহাঁ তেওঁ বোলে মেনেজাৰ অভি নাহে ঘৰ গিয়ে উচকে বাদ ও মাৰনে লাগা কোন আয়া থা জিতেন গগৈ কিয় হোৱা নাই তো নাই জানা ছাৰ ও আয়া ডাইৰেক্ট মাৰনে লাগা তেল ভৰ দিয়া উচকে বাদ মাৰনে লাগা কিয় নাম হয় আপকা লাল বাবু শ্বাহ তেল ডিপুত কৰ্মৰত বহুকেইজন কৰ্মচাৰীৰ চকুৰ আগতেই লাল বাবুক চৰ গুৰ খোচাৰে ধৰাশায় কৰি ঘৰমুৱা হ'ল জিতেন গগৈ ভৰিটো বেছিকে দুখ পাইছে ভৰি চৰি ফুলি গৈছে হাতীটোৱে দুখ পাইছে খোজকাঢ়িবই নোৱাৰিছে ভুক্তভোগীয়ে এজাহাৰ দিয়াৰ পাছতেই বোকাহাট আৰক্ষীয়ে আৰম্ভ কৰিলে তদন্ত ভুক্তভোগী আৰু প্ৰত্যক্ষদৰ্শীৰ ভাষ্য সংগ্ৰহ কৰি জিতেন গগৈক আটক কৰাৰ চেষ্টা চলালে আৰক্ষীয়ে কিন্তু তাৰ পাছতো নাচুৰ বান্ধা জিতেন গগৈ স্বাস্থ্য পৰীক্ষাৰ বাবে আৰক্ষীৰ বাহনত উঠিবলৈ ৰাজি নহ'ল বোকাহাট সমষ্টিৰ নিৰ্দলীয় প্ৰাৰ্থীগৰাকী কাকুতি মিনতি কৰিও আৰক্ষীয়ে সৈমান কৰিব নোৱাৰিলে জিতেন গগৈ নীতি নিয়ম শিথিল কৰি কোনোমতে জিতেন গগৈক আটক কৰি স্বাস্থ্য পৰীক্ষা কৰালে বোকাহাট আৰক্ষীয়ে কিন্তু তাৰ পাছতে ব্যক্তিগত জামিনত নিশাৰ ভাগতেই মুকলি হৈ আহিল তেল ডিপুৰ কৰ্মচাৰীৰ ওপৰত গুণ্ডাগিৰি চলোৱা জিতেন গগৈ আজি তেওঁৰ গেষ্টে এটা কেচ ৰেজিষ্টাৰ হৈছে বোকাখাট পুলিচ ষ্টেচন কেচ নাম্বাৰ 104 আণ্ডাৰ ছেকশ্যন 323, 387, 448, 34 আৰু সেই সংক্ৰান্তে আমি তেওঁক সোধপোছৰ কাৰণে অনা হৈছে তেওঁক মেডিকেল টেষ্ট কৰোৱা হৈছে ইফালে এতিয়াও শয্যাশায়ী হৈ আছে জিতেনৰ প্ৰহাৰত ভৰিত গুৰুতৰভাৱে আঘাত পোৱা লাল বাবু গৰু বিহুৰ নিশা প্ৰাক্তন জনপ্ৰতিনিধি জিতেন গগৈয়ে সংঘটিত কৰা কাৰ্যক পুনৰবাৰ ধিক্কাৰ দিছে বোকাখাতৰ ৰাইজে বোকাখাতৰ পৰা প্ৰদ্যুৎ মহন্ত নিউজ 18 অসম নৰ্থ ইষ্ট